হয় আমাৰ বহাগ মাহ যোৱাৰ পাছৰ পৰাই, যেতিয়া দুই এজাক বৰষুণ আহিবলৈ ধৰিছে তেতিয়াই প্ৰকৃতিৰ ৰুক্ষতা আচলতে নোহোৱা হৈ গৈছে, গছে সেউজীয়া ৰূপ ধাৰণ কৰিবলৈ পাইছে। আমি গোলাঘাট নগৰখনৰ পৰা সৰুপথাৰ ফাললৈ যেতিয়া আহি থাকোঁ, নামবৰৰ মাজে মাজে আহি থাকোঁতেই আমি এই পৰিৱৰ্তন লক্ষ্য কৰোঁ। নামবৰৰ দুয়োফালৰ গছ গছনিখিনিয়ে আমাক স্বাগতম জনায় নিজৰ নিজা সৌন্দৰ্যৰে। তাৰপিছত যেতিয়া আমি আহি সৰুপথাৰত ভৰি দিওঁ, সৰুপথাৰে নিজৰ ৰূপটো দেখুৱাবলৈ আৰম্ভ কৰে। সৰুপথাৰখনৰ চাৰিওফালে কাৰ্বি আংলং পাহাৰটোৰ পৰা আৰম্ভ কৰি নগা পাহাৰৰ এটা ৰেঞ্জেও আমাক আৱৰি আছে। এই পাহাৰে আবৃত এই খণ্ডটোৰ যি প্ৰাকৃতিক নান্দনিক সৌন্দৰ্য, সেই সৌন্দৰ্য মই বহু ঠাই ফুৰিছোঁ যদিও তাৰ লগত মই তুলনা কৰিব নোৱাৰোঁ। বিশেষকৈ এই মাহকেইটা, মে' মাহৰ পৰা এপ্ৰিলৰ ঠিক শেষৰ পৰাই মে' জুন এই দুমাহলৈকে আমাৰ সৰুপথাৰখনত কৃষ্ণচূড়াই যি জাতিষ্কাৰ ৰূপ ধাৰণ কৰে সেই ৰূপত সকলো পগলা হয়। আমি সৰুপথাৰ ৰেল ষ্টেচনৰ পৰা যদি পোনপটীয়াকৈ ৰাস্তাটো চাই পঠিয়াওঁ, সন্মুখত পাহাৰটোৱে আমাক যেন ভেটা দি ৰাখিছে, পাহাৰটোৰ ওপৰত সেউজীয়া গছ গছনিৰ ওপৰত নীলা আকাশখন, আকাশত বগাকৈ ডাৱৰ, সেই বগা ডাৱৰখিনিয়ে নিজৰ ৰূপ সলাই কেতিয়াবা অকণমান কলচীয়া ৰং ধৰে, আৰু তাৰ দাঁতি কাষৰত আমি যিবোৰ গছ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন উপলক্ষত ৰোপণ কৰিছিলে, কৃষ্ণচূড়া, ৰাধাচূড়া, বিলাতী ৰাধাচূড়া, সেই গছবোৰে ৰূপৰ পোহাৰ মেলি সেউজীয়া পাতৰ আৰে আৰে ৰঙা ফুল, কমলা ৰঙৰ ফুল, গুলপীয়া ৰঙৰ ফুল আৰু তাৰ মাজতে সোণাৰুৱে হালধীয়া ৰঙৰ পোহাৰ মেলি অপৰূপ সৌন্দৰ্য ধাৰণ কৰে, যিখিনি মই শব্দৰে বৰ্ণনা কৰিবলৈ অকণমান অসুবিধাই পাইছোঁ। তাৰপিছত যদি তোমালোকে আমাৰ সৰুপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফাললৈ আহা, তেতিয়াও তাত এটা অপৰূপ সৌন্দৰ্য দেখা পাবা। আমাৰ বিদ্যালয়খন যিহেতু গাঁৱলীয়া অঞ্চলত আছে, চাৰিওকাষে পথাৰ আছে। মই আমাৰ ছাত্ৰ ছাত্ৰীসকলকো খিৰিকীয়েদি আঙুলিয়াই দেখুৱাই কওঁ যে ঋতুৰ বিভিন্ন সময়ত ধাননি পথাৰখনে বিভিন্ন ৰূপ ধৰে, কেতিয়াবা সেউজীয়া হৈ হালি জালি নাচে, কেতিয়াবা আঘোণৰ শইচ সোণোৱালী পথাৰখনে হাত বাউলি মাতে, তাৰপাছতে আকৌ চ'ত মাহত বাটে পোৱালি মেলাকৈ নৰাৰ সাগৰ হৈ উঠে। তাৰ লগে লগেই আমাৰ বিদ্যালয়ৰ ৱালৰ কাষে কাষে যিবোৰ গছ ৰোপণ কৰা হৈছে সেই গছবোৰে সৌন্দৰ্য বঢ়াই তোলে। এতিয়া এই কেইটা দিনত আমাৰ ৰাধাচূড়া গছ কেইজোপাই, কৃষ্ণচূড়া গছ কেইজোপাই যি ৰূপ ধাৰণ কৰিছে সেয়া মোৰ সহকৰ্মী দুজনমানে কালি মোৰ লগত কথা পাতোঁতে কৈছে, তেওঁলোকৰ হেনো গাভৰু এগৰাকীলে মনত পৰে, মুগাৰ মেখেলা পিন্ধিছে, সেউজীয়া পাৰিৰ চাদৰ লৈছে, লগত ৰঙা ব্লাউজ এটা পিন্ধিছে, তেনেকুৱা জীয়ৰী সুৰসী গাভৰুলৈ মনত পৰে বুলি কৈছে। তাৰমানে যিসকলে নিজৰ ভিতৰত কবি প্ৰাণ এটা ধাৰণ কৰিছে তেওঁলোকৰ মনত এই সৰুপথাৰ সৌন্দৰ্যই এই সময়ত বেলেগ বেলেগ মনত ভাৱৰ ক্ৰিয়া কৰিছে। তেওঁলোকে হয়তো কলমেদি একো লিখিব পৰা নাই কিন্তু কথাত প্ৰকাশ পাইছে। সেইকাৰণে এই সৌন্দৰ্যবোৰ চাই সৰুপথাৰখনক তুলনা কৰিবলৈ মন যায়। যেনেকৈ চেৰি ফুলৰ দেশ বুলি কয় জাপানক, পিংক চিটি বুলি কয়, তেনেকুৱা ধৰণে আমাৰ সৰুপথাৰখনকো আমি কৃষ্ণচূড়াৰ দেশ বুলি ক'বলৈ মন যায়।